সকানলে পৰি ভাই ভাৰ্যা থন জন সংহাৰৰে বৈ দিয় নাকান্দা নাকান্দা মনায় ধন ধন বুলি দেহা করা কিয়া জীবন সংগ্রাম। এগারী মহিলায় নিজের ঘরক্ষণ চলাবর বাবে ফুটপাথত পদপথত চাহ তামোল বিক্রি করবলগা হয়েছে। এগারী অনাতার শিল্পীও রেডিওত মাঝে মাঝে গীত পরিবেশন করে, কিন্তু এগারী শিল্পী হওয়ার পাছতো লাজ বন কাটি করে ঘরখনের আর্থিক সমস্যা আছে, সেই সমস্যা জোড়া টাপলি মারিবলৈ গুৱাহাটী মহানগরীর পদপথত চাহ তামোল বিক্রি করে নিজের পরিয়ালটো পোহপাল দিবলৈ আগবাড়ি আহিছে। আহক আমি সেই মহিলাগৰাকীর সঙ্গে চিনাকি হওঁ, কথা পাতো। মহানগরীর পদপথত এগারী মহিলা জুরি শর্মা নাম, আর জুরি শর্মা বাইদেউ আপনার চলে আইসো। নমস্কার, জুরি শর্মা হয়। এগারী মহিলা হয়ে আপনি এই ধরনের কাম করবলে ওলাই আহিছে, কেনেকুৱা আর্থিক সমস্যা? মোৰ আর্থিক অবস্থা খুব বেয়া, কিন্তু মই উপায় নাই, মোৰ ছোৱালীজনীক ডাঙর দীঘল করব লাগিব, সেই কারণে মই আজি গুৱাহাটীত আজি বহু বছর ধরে ইয়াতে বাস কৰিছো। 2022 চনত এটা মই কাল ধুমুহা আহি পাইছিল, কিন্তু তাত হয়তো ময়ো বাচিম বুলি ভাবা নাছিলোঁ। আৰু ছোৱালী আৰু মই, মোৰ ল'ৰা ছোৱালী দুজনী আছিল, ল'ৰাজনীক ছুইডেন হৈ ফেলে ঢুকাইছে, কিন্তু বহুত দুখৰ বিষয়। আজি মই নিধৰুৱা হৈ আছো, মই এই কাম কৰিব লগা হৈছে। আপোনাৰ ছোৱালী আপোনাৰ লগত আছে? ছোৱালীজন মই বেলেগৰ ঘৰত থৈছোঁ। কিমান ডাঙৰতে? তাইৰ 8 বছৰ চলি আছে। 8 বছৰ কিহত পঢ়ি আছে? তাই 3 আছে। স্কুলখন মই নাজানো, সিহঁতে ক'ত দিছে। আপুনি ইয়াত ক'ত থাকে? মই থাকোঁ ইয়াতে, ভাড়া থাকোঁ গুৱাহাটীতে। কিমান দিন হ'ল দোকানখন দিয়া? দোকানখন দিয়াৰ মোৰ আজি মোৰ ল'ৰাজন ঢুকাৰ পৰাই মই দিছোঁ আৰু ইয়াতে। নিমিষতে কাল ধুমুহা আহিব বুলি মই ভবা নাছিলোঁ। মই এজন ৰেডিঅ' আৰু দূৰদৰ্শন কেন্দ্ৰৰ কামৰূপী লোকগীতৰ অনাতাঁৰ শিল্পী, কিন্তু অকল লোকগীত বুলি নহয়, মই লিখা মেলাও কৰোঁ আৰু মোৰ সকলো পৰিৱেশত মই চলিব পাৰোঁ আৰু গীত মাতোঁ। আৰু মিটিংবিলাকতো মই প্ৰথমতে উদ্ধৰণি কিছুমানে মাতে আৰু আৰু বিহু চিহুতো মই তাত প্ৰগ্ৰেম কৰি আহোঁ, প্ৰগ্ৰেম কৰি কৰি আহি আছোঁ। এইবাৰো কৰিছোঁ মই দুখন, এনেকৈ মই চলি আহিছোঁ আৰু মিটিংবিলাকত মাতি মেলি এই আৰু অলপতে এখন মিটিং হ'ব, তাতো মই মাতিছে। কিন্তু মই এই সংগীতৰ লগত জড়িত হৈয়ে থাকোঁ, মঞ্চত মই কাম কৰি ৰাখোঁ আৰু। মানে সংগীত আপুনি এৰি দিয়া নাই? নাই, মই এৰি দিয়া নাই। আৰু মই যেতিয়ালৈকে জীয়াই থাকোঁ মোৰ সংগীতটো মই থাকিব, আৰু মই মৰাৰ পিছত আৰু কি হয় মই নাজানো আৰু। কাৰণ যিহেতু নিমিহঁতে বানপানী ঢৌৰ দৰে মানুহৰ জীৱনত একো নাই, এইয়ে মানুহৰ জীৱন, সুখো আছে দুখো আছে। এই মই ইয়াতে মই এতিয়া দোকানখন দি পেলাই মই এনেকৈ চলি আছোঁ আৰু, চলিব পাৰে আৰু এনেকৈ চলি আছোঁ কোনো মতে, কিন্তু উপায় নাই আৰু, মই নিৰুপায়ত পৰি গৈছোঁ। আপুনি শিল্পী এগৰাকী, কামৰূপী লোকগীতৰ ৰেডিঅ'ত আপুনি অনুষ্ঠান কৰে, তাৰপিছত মানে বেয়া লাগিছিল নেকি যে মই পদপথত দোকান দিম নেকি এনেকৈ? প্ৰথমতে মোৰ সংকোচ হৈছিল, কিন্তু এতিয়া মোৰ সংকোচ নাহে আৰু মই চলিব লাগিব আৰু, সেইকাৰণে মই সংকোচটো কৰা নাই আৰু। যদি আপোনাৰ মুখৰ পৰা এফাকি কামৰূপী লোকগীত শুনো, আমাৰ দৰ্শকসকলে অকণমান ভাল পাব। ঠিক আছে, বহি পেলাই গাব পাৰিমনে? বহি পেলাই গাব নেকি? নাকান্দা নাকান্দা মনায় সকানলে পৰি ভাই ভাৰ্যা থন জন সংহাৰৰে বৈ দিয় নাকান্দা নাকান্দা মনায়।
সুন্দৰ কণ্ঠ বাইদেউ, খুব ভাল লাগিলে, খুব ভাল লাগিলে, ইমান ধুনীয়া কণ্ঠ। আপুনি কেতিয়াৰ পৰা জড়িত হৈ আছিলে বাৰু? মই বহুত সৰুৰ পৰাই গান গোৱা, ৰেডিঅ' 2006 চনতে পৰীক্ষা দিছিলোঁ, ডিমা পাছ কৰিছোঁ। মই এতিয়ালৈকে মই গাই আছোঁ নিয়মীয়া কৰি, আৰু টিভিতো প্ৰগ্ৰেম আছে, মই যোৱা নাই, এতিয়া গ'লে হ'ব আৰু, সময়ৰ অভাৱৰ কাৰণে যোৱা নাই আৰু। আৰু বিহু বা এনেকুৱা অনুষ্ঠান কৰি থাকে মঞ্চ? বিহুটো মই লোকগীতৰ অনুষ্ঠান কৰোঁ, সেইটো সেইখিনি কৰি আপোনাৰ ভাল লাগে, মনৰ শান্তি? মই সেয়ে মোৰ ফূৰ্তি, মই বেলেগ একো নাই, মই গান চান গাই খুব ভাল পাওঁ আৰু, আৰু লিখা মেলা কৰি পেলাইও অলপমান ভাল পাওঁ, লিখি পেলাইও ভাল পাওঁ, নাই মনত নাই, চাব লাগে, চাই পেলাইহে ক'ব পাৰি। কি সময়ত ওলাইছে আপোনাৰ কবিতা? মোৰ বিশ্ব হিন্দু পৰিষদত ওলাইছে, প্ৰভাতীত ওলাইছে, আৰু বহুত এই কেটেগৰীত ওলাইছে, খাৰুমণিত ওলাইছে, আৰু বহুত কিবা কিবি জেগাত ওলাইছে আৰু, মোৰ প্ৰতি চাইডো চাইডে আছে আৰু। আৰু খুব এক যি জীৱন সংগ্ৰাম এগৰাকী মহিলাৰ, তেওঁ ইতিমধ্যে কৈছে যে তেওঁৰ জীৱনত কিছু ধুমুহা আহিছিল, যাৰ বাবে এগৰাকী অনাতাঁৰ শিল্পী, খুব সুন্দৰ আপোনালোকে তেওঁৰ কণ্ঠ ইতিমধ্যে শুনিছে, এই শিল্পীগৰাকীয়ে তেওঁৰ সংশয় আঁতৰাই নিজৰ জীৱনটো আগুৱাই নিবলৈ যিহেতু আৰ্থিক সমস্যা আছে, সেই জীৱন সেইখিনি তেওঁ সংশয় আঁতৰাই এইধৰণে পদপথত আহি তেওঁ চাহ তামোল তেওঁ এইসমূহ বিক্ৰী কৰিছে, নিজৰ কণমানি সন্তানটি পঢ়োৱাৰ দায়িত্ব তেওঁৰ আছে। গতিকে এয়াই হৈছে এগৰাকী মহিলাৰ জীৱন সংগ্ৰাম। আৰু গুৱাহাটী মহানগৰী পদপথত তেওঁ এতিয়া জুৰি শৰ্মা, আন হয়তো আন বহুকেইগৰাকী মহিলাৰ বাবে তেওঁ উৎসাহিত এগৰাকী তেওঁ হ'ব পাৰে, তেওঁক দেখি পেলাই আন তেনেকুৱা লোকেও তেওঁক উৎসাহ লাভ কৰিব পাৰে, কাৰণ জীৱনত মানুহৰ সমস্যা থাকেই, আৰু সেই সমস্যাখিনি এফালে থৈ যিহেতু জীৱনটো আগুৱাই নিব লাগিব, তাৰ বাবে জুৰি শৰ্মা হৈছে এগৰাকী উৎকৃষ্ট উদাহৰণ। বাইদেউ, আপোনাক আমি শুভেচ্ছা জনাইছোঁ, আপুনি আৰু খুব সুন্দৰভাৱে এনেকৈ আগুৱাই যাওক। আৰু কিবা ক'ব বিচাৰিব নেকি? মই আৰু যাতে এনে আগুৱাই যাব পাৰোঁ, মই ৰাইজৰ ওচৰত এয়ে কামনা থাকিল, যাতে আৰু মই ৰাইজৰ লগত সদায় মিলি থাকিম আৰু, মোৰ ৰাইজ বাই ৰাইজ অবিহনে মোৰ একো নাই আৰু। গীতৰ মানে লোকগীতৰ চৰ্চা আপোনাৰ সদায় থাকিব? সদায় থাকিব, লোকগীতৰ চৰ্চা সদায় থাকিব আৰু, জিকি চিকিও এইবিলাকতো আছে। ছোৱালীকো শিকাব নেকি? ছোৱালীজনীক শিকাৰ ইচ্ছা আছে আৰু, তাই ডাঙৰ হৈ আহক আৰু কি হৈ চাওঁ, বহুত নিশ্চয় মোৰ ইচ্ছা আছে। আপুনি নিজেই উপাৰ্জন কৰি নিজে চলি আছে, এইখিনি কৰি আপুনি এতিয়া সুখী? সুখী মই এতিয়া, কিন্তু মই ভাবিছিলোঁ মই এনেকৈ নোৱাৰিম বুলি, কিন্তু মই ভাবিছোঁ মই জীৱনত যুদ্ধ কৰি মই সংগ্ৰাম কৰি মই আগুৱাই আহিছোঁ, আৰু আগুৱাই ভৱিষ্যতক লৈকে মই এনেকৈয়ে যাম বুলি ভাবিছোঁ, মই কাৰো তাৰমানে তলত মই থাকিব ইচ্ছা নকৰোঁ, মই এনেকৈয়ে ভাবি আছোঁ আৰু, কি হয় নাজানো আৰু। পিছত এনেকৈ ওলাই আহিছে আৰু এতিয়া জীৱন যুদ্ধ কৰি আছে? কৰি আছোঁ, নিশ্চয় কৰি আছোঁ জীৱন যুদ্ধ। মহানগৰীত এই ধৰণে এটা জীৱন যুদ্ধ তেওঁ চলাই আছে, আৰু জুৰি শৰ্মা হয়তো আজিৰ দিনত আন বহুকেইগৰাকী মহিলাৰ বাবে প্ৰেৰণাৰ উৎস হ'ব পাৰে, কাৰণ জীৱনত আগুৱাই যাবলৈ তেওঁ যিখিনি তেওঁৰ জীৱনৰ ধুমুহা আছিলে সেইখিনি একাষৰীয়া কৰি নিজৰ সন্তানৰ বাবে এতিয়া এই ধৰণে তেওঁ এগৰাকী অনাতাঁৰ শিল্পী, লোকগীতৰ কামৰূপী লোকগীতৰ শিল্পী, খুব সুন্দৰকৈ তেওঁ ইতিমধ্যে গাই শুনাইছে, গতিকে তাৰ পিছতো তেওঁ এই ধৰণে এতিয়া মহানগৰী পদপথত বিনা দ্বিধাই তেওঁ চাহ তামোল বিক্ৰী কৰি নিজৰ জীৱনটো আগুৱাই নিছে।